নমস্কাৰ মই ঋতুস্মিন শর্মা বিতর্কিত বাবা বজৰং মুনি অবশেষত হাৰি নগল ৰেহাই নাপালে সেইজন বজৰং মুনি যিজন বজৰং মুনিয়ে মুছলমান যুৱতী মুছলমান মহিলাক লৈ অতি নিকৃষ্ট কুতু আৰু বিতর্কিত মন্তব্য কৰিছে আৰু অবশেষত আজি উত্তৰ প্ৰদেশ আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰে ক্ষমা খুজিও ৰক্ষা নকৰিল সেই বিতর্কিত বাবা বজৰং মুনি মুসলমান জিয়রী মহিলাক ধর্ষণ করা মুকলি ভাবুকি দিছিল এইগৰাকী বজৰং মুনি 8 এপ্ৰিলত বজৰং মুনিৰ বিতর্কিত মন্তব্য সামাজিক মাধ্যমত ভাইরাল হৈ পৰিছিল আজি বজৰং মুনিক গ্ৰেপ্তাৰ কৰিছে লক্ষ্ণৌৰ সীতাপুৰ আৰক্ষীয়ে হিন্দু যুৱতীক কোনোবাই জোকালে মুছলমান মা ভনীক ধৰ্ষণ কৰিম বুলি ভাবুকি দিছিল এইজন বজৰং মুনিয়ে এজাহাৰ দাখিলৰ 4 দিনৰ পিছত গ্ৰেপ্তাৰ কৰা হৈছে বজৰং মুনিক ক্ষমা বিচাৰি গ্ৰেপ্তাৰৰ পৰা হাত সৰাৰ চেষ্টাও চলাইছিল বজৰং মুনি লক্ষ্ণৌৰ কমলপুৰৰ পৰা বজৰং মুনিক ধৰি আনে আৰক্ষীয়ে সুসরায় বগরায় লৈ আনে অন্য ধর্মৰ প্ৰতি বহুবার বিতর্কিত মন্তব্য কৰিছে এইগৰাকী বজৰং মুনিয়ে প্ৰতিবাৰে তেওঁ হাৰি গৈছিল ৰাষ্ট্ৰীয় মহিলা আয়োগৰ অধ্যক্ষা ৰেখা শর্মায়ে বজৰং মুনিৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল উত্তৰ প্ৰদেশৰ ডিজিপিলৈ পত্ৰ দিছিল আৰু এই মুহূৰ্তত লকআপৰ আলহী হৈছে আৰু তেওঁক জেললৈ প্ৰেৰণ কৰা হ'ব আমি সেই বিশেষ এখন ছবি দেখুৱাইছোঁ গ্ৰেপ্তাৰৰ পাছত এগৰাকী বজৰং মুনি লম্ফ জম্ফ কৰি থকা বজৰং মুনিৰ আজিৰ অৱস্থা চাওক বজৰং মুনিয়ে কি কৈছিল সেয়াবাৰ আপোনালোকক আমি সম্পাদিত ৰূপত শুনাই লৈছোঁ প্ৰতিগৰাকী লোকেই ঘৰত সোমাই বোৱাৰী জীয়ৰীক ধৰ্ষণ কৰা মুকলি ভাবুকি দিছিল এইজন বজৰং মুনি আৰু যেতিয়া তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল তাৰ পিছত ক্ষমা বিচাৰিছিল কিদৰে ক্ষমা বিচাৰিছিল সেয়া শুনাইছো আপোনালোকক সবি মাতা বহনো সে মই ক্ষমা মাংগতে হুৱে কৈ ৰহা হুঁ মেৰা যো ভিডিঅ ভাইৰাল হো ৰহা হে अगर उनकी आत्मा को ठेस पहुंचा है तो उसके लिए मुझे क्षमा करें सभी माताएं बहनें मेरे लिए निश्चित बोली गम पाए फूल फलन करिसिल बजरंग मुनि और अवखेन रेहाई न पाले और आज गिरफ्तार करा होइसे बजरंग मुनि एटा ভাল খবর এইখন দেখত কি হৈছে কোৰবা ধৰ্ম সংঘৰ নামত বিতৰ্কিত মন্তব্য কৰা হয় কেতিয়াবা হিন্দুৱে ধৰ্ম সংঘত পাতে কেতিয়াবা মুছলমানে ধৰ্ম সভা পাতে ইজনে সিজনক গালি দিয়ে আৰু এই মুহূৰ্তত এইজনক চুচৰাই আনিছে আৰক্ষীয়ে যিজনে মুছলমানৰ জীয়ৰী মহিলা বোৱাৰীক ঘৰৰ পৰা টানি আনি ধৰ্ষণ কৰা ভাবুকি দিছিল